নমস্কাৰ বন্ধুসকল, মই আজি আকৌ আপোনালোকলৈ লৈ আনিছোঁ এটা নতুন এক্সপেৰিমেণ্টৰ ভিডিঅ'। এয়া ইয়াৰ পেট্ৰল আছে আমাৰ লগত 50টা পেট্ৰল মেচ আছে, এয়া আৰু আছে। এয়া ইয়াৰ এইটো আছে আমাৰ লগত 50টা পেট্ৰল মেচ আছে আৰু দুটামান এইফালে তললৈ গ'ল। এই পেট্ৰল মেচৰ লগত আজি এক্সপেৰিমেণ্ট কৰিম, দুটামান এক্সপেৰিমেণ্ট কৰিম লগতে এই 50টা একেলগতে ব্লাষ্ট কৰাম। কেনেকুৱা এটা ভিউ আহিব আপোনালোকে চাবলৈ পাব, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। এটা আজি নেদেখা বস্তু আপোনালোকে দেখিবলৈ পাব। গতিকে বলক ইয়াৰ ফাৰ্ষ্টৰ ষ্টেপটোলৈ যাওঁ। এইটো আমি এইটো কি বুলি চিনি পাওঁ, দোকানত আমি কি বুলি খোজোঁ, এইটো পেট্ৰল মেচ বুলি খোজোঁ, কিন্তু একচুৱেলি এইটো পেট্ৰল মেচ নহয়, মানে পেট্ৰল যোনটো এইটো সোমাই আছে ন, সেইটো পেট্ৰল নহয়। পেট্ৰল সোমাই থকা তেনেকৈ কৰিলে জুই নজ্বলে তেনে এইটো এতিয়া জুই জ্বলিছে হয় নাই, এইটো গেছ, ইয়াত একচুৱেলি এটা গেছ সোমাই আছে, সেইটো গেছটো হ'ল বিউটেন গেছ। আমাৰ মানুহে নাজানে পেট্ৰলৰ বুলি ভাবে, সেইকাৰণে পেট্ৰল মেচ বুলি কয়। এতিয়া আমিও দোকানত খুজিলে পেট্ৰল মেচ বুলিয়ে খোজোঁ। এইটো একচুৱেলি লাইটাৰ বুলি কোৱা হয়, এইটো লাইটাৰ, এইটো জুই জ্বলাবলৈ ব্যৱহাৰ কৰে। এইটো গেছ আছে, ইয়াত বিউটেন গেছ আছে সেইকাৰণে জ্বলে। এইটো ইয়াত প্ৰেছাৰ দি পিনে গেছটো লিকুইড ফৰ্মত লিখি থোৱা আছে। আৰু জানেনে আপোনালোকে, এইটো যদি শেষ হয় নহয়, আপোনালোকৰ ঘৰত থকা আপোনালোকে ব্যৱহাৰ কৰা এই লাইটাৰটো যদি শেষ হৈ যায় নহয়, তেতিয়া আপোনালোকে আকৌ ৰিফিল কৰিব পাৰে, মানে আকৌ গেছ ভৰাব পাৰে। আপোনাৰ বিউটেনৰ টেংক পায়, ইমান এইটো বটলৰ সমানে হ'ব টেংক পায়। আপোনালোকে এইটো আমাজন বা ফ্লিপকাৰ্টৰ পৰা আনি পিনে আপোনালোকে ফিল আপ কৰিব পাৰে। এইটো জানেনে, এইটো আপোনালোকে এই চাইডে ফিল আপ কৰে। এই চাইডে চাবচোন, আপোনালোকে পেট্ৰল মেচটোৰ পিছফালে বা তলফালে এটা ফুটা থাকে, আৰু এইটো হেঁচি দিলে আগতে এই দেখিছে আগতে গেছ ওলায়, এই গেছটো ওলাই আহে। আপোনালোকে নাজানে হয়তো চাগে, আগতে এইফালে যে হেঁচি দিলে গেছ উলিয়াব পাৰে বুলি আগতে দেখিছেনে। এইটো বহুত ঠাণ্ডা, গেছটো বহুত ঠাণ্ডা, আৰু এইটো উলিয়াই দিয়াৰ লগে লগে এইটো চাওক, গেছটো শেষ হ'ল দেখিছেনে। গেছটো আমি খুলি দিলোঁ, এইটো শেষ হৈ গ'ল। এইটো অলপ আছিলে, সেইখনো চেচ, অলপ আছে, তিনি অকণমান আছেগৈ। গতিকে এইগতে যদি আপুনি কৰে নহয়, আগতে গেছটো আপোনালোকে উলিয়াই দিব পাৰে এইটো। আৰু যদি আপোনাৰ দৰকাৰ হয় নহয়, এইটো চাওক, এইটো চব চেচ দেখিছেনে। এইটো যদি আপোনালোকে দৰকাৰ হয় নহয়, এইটো ভৰাবও পাৰে, যেনেকৈ উলিয়াব পাৰে তেনেকৈ ভৰাব পাৰে। আৰু এই গেছটো বহুত ঠাণ্ডা এইটো। আৰু যদি এইটো জুই লাগে নহয়, কেনেবাকৈ বৰ বেয়াকৈ জ্বলিব। কিন্তু সেইটো যদি আপোনালোকে কেনেবাকৈ কৰি চায় নহয়, সাৱধানে কৰি চাব। এইটো বহুত ঠাণ্ডা আৰু লগতে এইটো জ্বলনশীল গেছ হয়। গতিকে এইটো ঘৰত আপোনালোকে নকৰিব। আপোনালোকে মানে মই জানো দেখি কৰিছোঁ, এক্সপেৰিমেণ্টৰ বাবে কৰি চাইছোঁ। আপোনালোকে এইটো কেতিয়াও কৰি নাচাব। আৰু এটা জানেনে, আপোনালোকে জানিব পাছলৈ চাওক। আপোনালোকে জানেনে, এই লাইটাৰটো যদি আমি ঠেকেছোঁ নহয়, কি হ'ব? আপোনালোকে হয়তো নিশ্চয় সৰুতে কৰি পাইছে। এইটো যদি আমি ঠেকেছোঁ নহয়, এটা আৱাজ কৰিব আৰু এইটো বিস্ফোৰণ হ'ব। আপোনালোকে চাওক, জুই নজ্বলে কিন্তু বিস্ফোৰণ হ'ব। আপোনালোকে চাই থাকক, দেখিছে নহয়। এনেকুৱা এটা ডাঙৰ বিস্ফোৰণ হৈছে। এইটো আৰু এটা কৰি চাওঁ, ভাল লাগিছে। আৰু এটা কৰি চাওঁ, এইটো নুফুটিলে এটা গ'ল ৱেষ্ট। আৰু এটা নেক্সট, এইটো চাইছোঁ চব 1 2 3, এই দেখিছে নহয় কেনেকুৱা এটা ডাঙৰ বিস্ফোৰণ হৈছে। গতিকে আপোনালোকে এইটো কৰি নাচাব, এক্সপেৰিমেণ্টৰ কাৰণে কৰিছোঁ। মজা লাগিলে নে? যদি মজা লাগিলে ক'ব। আৰু আগতে এনেকুৱা যে বিস্ফোৰণ হয় বুলি আপোনালোকে আগতে জানে নাজানে, আপোনালোকে কমেণ্ট কৰি জনাব। ইয়াত আমি আৰু এটা এক্সপেৰিমেণ্ট কৰিব পাৰি। কি পাৰি চাওক, এইটো আগতে আমি এৰুৱাই ল'ব লাগিব। এইটো এৰুৱাবলৈ অলপ টান হৈছে হোৱাটো। এইটো আমি এৰুৱাই লৈছোঁ। আৰু এটা আমি কাম কৰিম ইয়াত, এইটো এনেকৈ জ্বলিছে, এনেকৈ জ্বলে আপোনালোকে জানে। ইয়াত আমি কি কৰিম, ইয়াত চিয়াঁহী অলপ দিব লাগিব। আমি ইয়াৰ চিয়াঁহী অলপ দি দিম, হ'ল। আচ্ছা, যাদুটো এইখিনি নহ'ব। এইটো যাদুটো চাবৰ কাৰণে আপোনালোকে আন্ধাৰলৈ যাব লাগিব। ব'লক গতিকে আন্ধাৰলৈ যাওঁ। ঠিক আছে, এইটো চাওক, যাদু চাওক, এইটো যাদু চাওক, কেনেকুৱা লাগিছে ক'ব যাদুটো। তেৰি যাদু গৈ কাটা নাখাবলৈ গৈছিলে, হাতত জুই লাগি গৈছিলে। যাদু গৈ পিনে এইটো চাওক, বস্তু ওলাই পৰিলে। যাদুটো গৈ পিনে ভয়ানক হ'বলৈ গৈছিলে হ'লে। আমাৰ এক্সপেৰিমেণ্টত এটা নহয় এটা ভয়ানক কাণ্ড হয়েই, আপোনালোকে দেখিছে। এইটো চাওক, কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন। এই বস্তুটো আগতে আপোনালোকে দেখিছেনে এনেকুৱা কৰা? যদি নাই দেখা, আপোনালোকে কমেণ্ট কৰি জনাব। দেখিছে যদি তেতিয়াও জনাব যে আপোনালোকে এনেকুৱা হয় কৰিব পাৰি বুলি জানে, যদি জানে জনাব। উঠনিৰ পৰা আপোনালোকে সন্মুখত পেট্ৰলটো দেখি আছিলে। এই পেট্ৰলটো কেলৈ আনিছোঁ জানেনে?
কাৰণটো মই কৈ আছোঁ শুনক কাৰণটো হ'ল এই গোটেই 50টা লাইটাৰ আমি এতিয়া একেলগে ইয়াত দমাই ল'ম একেলগে এনেকৈ দমাই ল'ম আৰু একেলগতে দমাই পিনে আমি কি কৰিম ইয়াত পেট্ৰল ঢালিম ইয়াত পেট্ৰল ঢালিম আৰু ইয়াত জ্বলাই দিম আপোনালোকে জানে যে এইটো জ্বলনশীল আৰু এইটো গেছ হয় ইয়াত মানে বহুত প্ৰেছাৰ দিহে এইটো গেছটো লিকুইড ফৰ্মত ৰাখিছে গতিকে এইটো যদি ইয়াত জুই পায় কেনেধৰণৰ এটা বিস্ফোৰণ হ'ব আপোনালোকে দেখিবলৈ পাব গতিকে বলক গোটেইখিনিত আমি কি কৰিম অলপ বাহিৰত যাম ভিতৰতো কৰিব নোৱাৰি এনেকুৱা এক্সপেৰিমেণ্ট গতিকে বাহিৰত যাম বাহিৰত গৈ পিনে পেট্ৰল ঢালিম জ্বলাম ব্লাষ্ট কৰিম কেনেকুৱা এটা ভিউ পাম আপোনালোকেও দেখিব আমিও দেখিম আৰু লগতে এনজয় কৰিম এয়া আমি প্ৰথমতে গোটেইগাল জ্বলোৱাৰ আগতে তিনিটা টেষ্ট কৰিব লৈছোঁ কাৰণ কিমান ডাঙৰ বিস্ফোৰণ হ'ব আমি নাজানো ন গতিকে আমি প্ৰথমতে তিনিটাত জ্বলাই চাম নেক্সট গোটেই পৰা জ্বলাম গতিকে বলক জ্বলাই চাওঁ কেনেকুৱা লাগে চাওঁ এয়া পেট্ৰল আছে ইয়াত ঢালি দিছোঁ পেট্ৰল হৈ যাব পেট্ৰল মাৰি দিয়ক এতিয়া আমি জ্বলাম অলপ জ্বলাই পিনে আমি আঁতৰলৈ যোৱা ভাল হ'ব নহ'লে বিস্ফোৰণ কৰিব এই চাওক চাই থাকক বিস্ফোৰণ হয়নে কি হয় চাই থাকক এই চাওক কেনে জুই লাগিছে চাওক এই চাওক কেনে জুই লাগিছে চাওক এই চাওক তিনিটাত দিওঁতে কেনেকুৱা বিস্ফোৰণ হ'ল এইটো এটা ফুটিবলৈ নাপালে এই দুটাই চালা আকৌ বিস্ফোৰণ গ'ল এয়া চাওক এটা এইটো হয়তো নুফুটিলে চাগে ফুটিলে গেছ ওলালে এয়া চাওক মাটিৰ পৰা কেনেকৈ জুই ওলাই আছে মাটিৰ তলৰ পৰা জুই ওলাইছে চাওক তিনিটাই যদি ইমান ডাঙৰ বিস্ফোৰণ হয় এই গোটেই সোপা যদি জ্বলাই দিওঁ গোটেই সোপা যদি জ্বলাওঁ কেনেকুৱা এটা ডাঙৰ বিস্ফোৰণ হ'ব আপোনালোকে চাই থাকক আমি দিনত কৰিম বুলি ভাবিছিলোঁ দিনত কৰিলে ইমান এটা ভাল নহ'ব সেইকাৰণে ৰাতি কৰিবলৈ থৈ দিলোঁ গোটেই সোপা এতিয়া আমি কি কৰিম এই আমাৰ 50টা নাই বাৰু এতিয়া মানে আমি কিছুমান কামত ব্যৱহাৰ কৰিলোঁ যে সেইটো কাৰণে কিবা 50টা নাই কম 45 মান আছে চাগে তো 45 মান আমি একেলগে এতিয়া জ্বলাম আৰু ব্লাষ্ট কৰিম এই ব্লাষ্টটো কেনেকুৱা উঠে আমি চাম এতিয়া গতিকে আমি কি কৰিম গোটেই গালত এনেকৈ গৈ আমি পেট্ৰল ঢালিম পেট্ৰল ঢালি পিনে আমি জ্বলাবলৈ চেষ্টা কৰিম এয়া আমি প্ৰথম পৰা জ্বালি দিম অলপ ভালকৈ ঢালিব নহ'লে নজ্বলাকৈ থাকিলে দিগদাৰ হ'ব হৈ গ'ল আমি এই সৰহকৈ উঠাইছোঁ আমি দিনত দেখিছিলে কিমান ডাঙৰ এটা ব্লাষ্ট হৈছিলে গতিকে আমি ৰাতি অলপ ছেফটি জেগাত থাকিব লাগিব কাৰণ চকুৱে নাকে সোমাব পাৰে ঠিকান নাই গতিকে আমি কি কৰিম এতিয়া আমি অলপ ছেফটি লৈ পিনে আমি জ্বলাই দিম এতিয়া চাব জ্বলাওঁ নে জ্বলাওঁ 1 2 3 গো 2 3 গো মজা এটা ভিউ বম ফুটা দি ফুটিছে কেনেকুৱা লাগে জনাব এইটো আমাৰ আজি যোনটো প্লেনিং আছিলে 21 গোটেই সোপা জ্বলোৱা ছাকচেছ হ'লোঁ